নমস্কাৰ সাবল আৰম্ভ কৰিছে আসামিস ট্ৰেণ্ডিং আজি 26 মে আৰু আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দিবলৈছে আজি ৰাতিপুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ অখিল গগৈৰ এটা বিস্ফোৰক সংবাদমেল নিৰ্বাচনৰ পিছত অত্যাধিক মূল্য বৃদ্ধি হৈছে চৰকাৰে ব্যৱস্থা ল'ব লাগে ক্ষুদ্ৰ চাহ খেতিয়কলৈ বিপদ আহিছে পাত নিকিনো বুলি কৈছে ফেক্টৰীয়ে অসমৰ খেতিয়কে কঠীয়া পাৰিব পৰা নাই ব্যৱস্থা ল'ব লাগে চৰকাৰে উক্ত তিনিটা বিষয়ত চৰকাৰৰ হস্তক্ষেপ বিচাৰি অখিল গগৈৰ সংবাদমেল যোৱাকালি শিৱসাগৰ বিধায়ক অখিল গগৈ এটা গুৰুত্বপূৰ্ণ সংবাদমেল আয়োজন কৰিছিল আৰু সেই সংবাদমেলত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কেইবাটাও ডাঙৰ মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মন্তব্য কৰি অখিল গগৈ কৈছিল যে সকলোতে এতিয়া চিণ্ডিকেটৰ ৰাজনীতি চলি আছে ভয়ংকৰ কেলেংকাৰী চলি আছে অসমত নিৰ্বাচনৰ পিছত অত্যাধিক মূল্য বৃদ্ধি হৈছে ৰাজ্যত চৰকাৰে ব্যৱস্থা ল'ব লাগে ক্ষুদ্ৰ চাহ খেতিয়কলৈ বিপদ আহিছে পাত নিকিনো বুলি কৈছে ফেক্টৰীয়ে অসমৰ খেতিয়কে কঠীয়া পাৰিব পৰা নাই ব্যৱস্থা ল'ব লাগে চৰকাৰে উক্ত তিনিটা বিষয়ত ৰাজ্য চৰকাৰৰ হস্তক্ষেপ বিচাৰি শিৱসাগৰ বিধায়ক অখিল গগৈৰ সংবাদমেল যোৱাকালি শিৱসাগৰ বিধায়ক অখিল গগৈয়ে সংবাদমেল আয়োজন কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কেতবোৰ অভিযোগো উত্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপত হেনো ৰাজ্যত বিভিন্ন ধৰণৰ চিণ্ডিকেট কেলেংকাৰী চলি আছে শিৱসাগৰ বিধায়ক অখিল গগৈয়ে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সংবাদমেল আয়োজন কৰি এইদৰে কেইবাটাও ডাঙৰ মন্তব্য কৰে দিবলৈছে আন এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীয়ে সকাহ পাব প্ৰকোট গৰমৰ পৰা প্ৰচণ্ড গৰমৰ পৰা কিছু পৰিমাণে হ'লেও ৰাজ্যবাসীয়ে সকাহ পাব কিয়নো ৰাজ্যত হ'ব বৰষুণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা পুনৰ জাৰি কৰা হৈছে সতৰ্কবাণী ৰেমালৰ কোবত আজি মেঘে 23খনকৈ জিলাত আক্ৰান্ত কৰিব বৰষুণ হ'ব অসমৰ 23খনকৈ জিলাত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা পুনৰবাৰ জাৰি কৰা হৈছে এটা বিশেষ সতৰ্কবাণী ৰাজ্যবাসীয়ে ৰক্ষা পাব গৰমৰ পৰা ৰেমালৰ কোবত আজি মেঘে বৰষিব 23খন জিলাত হ'ব প্ৰচণ্ড পৰিমাণৰ মেঘ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জাৰি কৰা হৈছে সতৰ্কবাণী সৰ্বোচ্চ গতিবেগ 130 কিলোমিটাৰ প্ৰতি ঘণ্টাত হ'ব পাৰে পশ্চিম মধ্য আৰু দক্ষিণ বংগোপসাগৰৰ নিম্নচাপত উৎপত্তি ঘটিল ৰেমালৰ বাংলাদেশত তীব্ৰ বেগত বলিবলৈ আৰম্ভ কৰিছে ৰেমাল অসমতো পৰিব প্ৰভাৱ পশ্চিমবংগৰ সুন্দৰবনৰ কাষেৰে এই ঘূৰ্ণীবতাহ প্ৰৱেশ কৰিব বাংলাদেশত খুলনা আৰু ৰবিশাল উপকূলত খুন্দা মৰাৰ সম্ভাৱনা আটাইতকৈ বেছি উৎকট গৰমৰ মাজতেই কাল ঘূৰ্ণি ৰেমালে আনিব বৰষুণ কাল ঘূৰ্ণি ৰেমালৰ বাবেই হ'ব প্ৰচণ্ড বৰষুণ ৰেমালে শীতল কৰিব মেঘ বৰষুণ নামিব ধৰালৈ আজি বিয়লিৰ পৰা পৰিব ৰেমালৰ প্ৰভাৱ অসমতো পৰিব ইয়াৰ প্ৰভাৱ 28 মে পৰ্যন্ত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট প্ৰতি ঘণ্টাত 50-60 কিলোমিটাৰ বেগত আহিব ধুমুহা ধুমুহা বৰষুণৰ লগতে হ'ব শিলাবৃষ্টি বজ্ৰপাত মুখলধাৰ বৰষুণ হ'ব অসমৰ লগতে উত্তৰ পূবৰ আন আন ৰাজ্যতো কোন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জাৰি কৰা হৈছে এই এলাৰ্ট কোকৰাঝাৰ বঙাইগাঁও বৰপেটা কামৰূপ মহানগৰ নলবাৰী দৰং পূব কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং হোজাই ডিমা হাছাওতো এলাৰ্ট জাৰি কৰা হৈছে কাছাৰ কৰিমগঞ্জ হাইলাকান্দি চিৰাং বাক্সা বজালি জিলাতো অৰেঞ্জ এলাৰ্ট জাৰি বঙাইগাঁও যোৰহাট গোলাঘাট চৰাইদেউ শিৱসাগৰ শোণিতপুৰ মাজুলীতো জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা দিবলৈ চাওঁ এটা গুৰুত্বপূৰ্ণ খবৰ উৎকট গৰমৰ বাবেই ৰাজ্যৰ কেইবাখনো জিলাত আগুৱাই দিয়া হ'ল পাঠদানৰ সময় প্ৰকোট গৰমৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ শিক্ষা বিভাগে উৎকট গৰমৰ বাবেই এই সিদ্ধান্ত উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা প্ৰচণ্ড গৰমৰ বাবে আগুৱাই দিয়া হ'ল পাঠদানৰ সময় শিক্ষা বিভাগৰ ফালৰ পৰাই গুৰুত্বপূৰ্ণ সিদ্ধান্ত পাঠদানৰ সময়সূচী সলনি কৰিবলৈ প্ৰতিজন অধ্যক্ষ প্ৰধান শিক্ষকলৈ নিৰ্দেশ ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ বাবে পাঠদানৰ সময় আগুৱাই দিবলৈ নিৰ্দেশ জাৰি কৰিছে শিক্ষা বিভাগে ছাত্ৰ ছাত্ৰীৰ সুৰক্ষা আৰু স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি পাঠদানৰ সময় সলনি কৰক সোনকালে বিদ্যালয়ৰ পাঠদান আৰম্ভ কৰি সোনকালে ছুটি দিয়ক উৎকট গৰমৰ বাবেই কামৰূপ মেট্ৰ'ত আগুৱাই দিয়া হ'ল পাঠদানৰ সময়সূচী
প্ৰাথমিক বিদ্যালয়ত পুৱা 7:30 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে হ'ব পাঠদান। মধ্য ইংৰাজী বিদ্যালয়ত পাঠদানৰ সময় পুৱা 7:30 বজাৰ পৰা 12:30 বজালৈ, উচ্চ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পুৱা 7:30 বজাৰ পৰা বিয়লি 1 বজালৈ। শোণিতপুৰ জিলা মৰিগাঁৱতো একেই নিৰ্দেশনা জাৰি কৰিলে শিক্ষা বিভাগে। চৰকাৰী বেচৰকাৰী সকলো শিক্ষা অনুষ্ঠানত কাৰ্যকৰী হোৱাকৈ নিৰ্দেশনা জাৰি কৰা হৈছে। উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখি এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগৰ ফালৰ পৰা। দিবলৈছো পৰৱৰ্তী খবৰ। উৎকট গৰমৰ মাজতেই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। উৎকট গৰমৰ মাজতেই অসমত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। মায়ঙৰ বালিমুখ বজাৰত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ভয়ংকৰ অগ্নিকাণ্ডত এফালৰ পৰা যাহ যায় বজাৰৰ গৃহ, প্ৰচণ্ড শব্দ কৰি বিস্ফোৰণ ঘটে চিলিণ্ডাৰ বিস্ফোৰণৰ ফলতেই অগ্নিকাণ্ড। ভয়ংকৰ অগ্নিকাণ্ডক লৈ অঞ্চলজুৰি এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। স্থানীয় লোকৰ জুই নিৰ্বাপনৰ চেষ্টা, তাৰি দৃশ্য দেখাই আছো মায়ঙৰ দৃশ্য। ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনী আল্লাহৰ নাম লৈ ৰক্ষা পোৱাৰ চেষ্টা ৰাইজৰ, তাৰি দৃশ্য দেখাই আছো। উৎকট গৰমৰ মাজতেই অসমত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। মায়ঙত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলতেই এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল বুলি জানিব পৰা গৈছে। পৰৱৰ্তী খবৰ। লখিমপুৰৰ খেলমাটি আৰক্ষী চকীত যি আক্ৰমণ কৰা হৈছিল, সেই আক্ৰমণৰ সন্দৰ্ভত কেইবাজনকো আটক কৰা হৈছে। লখিমপুৰৰ আৰক্ষী চকীত আক্ৰমণ কৰাৰ সন্দৰ্ভত 13 জনক আটক। আৰক্ষী চকীত আক্ৰমণ কৰা 13 পাষণ্ডক আটক কৰিছে আৰক্ষীয়ে। ASP লব ডেকাৰ নেতৃত্বত নিশা চলিছে ব্যাপক অভিযান। ভিডিঅ' ফুটেজৰ ভিত্তিত অভিযান চলাই আটক কৰা হৈছে লোককেইজনক। আক্ৰমণৰ দিনাই আটক কৰিছিল মূল অভিযুক্ত জাহাংগীৰক। আটাইকেইজন আক্ৰমণকাৰীক হাজিৰ কৰোৱা হৈছে আদালতত। 13 অভিযুক্ত ক্ৰমে জাহাংগীৰ আলী, মহম্মদ মালেক আলী, মহম্মদ মনিৰুল ইছলাম, মহম্মদ শ্বাহজাহান আলম, মহম্মদ সোনি আহমেদ, মহম্মদ পাপু খান, মহম্মদ মুবাৰক আলী, মহম্মদ মজিবুৰ রহমান, আজিজুর রহমান, কাসেম আলী, বাহারুল ইসলাম, আনারুল ইসলাম আৰু সৈয়দ মুস্তাফিজুর রহমান সহ আন 2 কিশোৰক আটক কৰিছে আৰক্ষীয়ে। আদালতত হাজিৰ কৰোৱা হৈছে আটক কৰা 13 অভিযুক্তক। আৰক্ষীৰ চকীত যে আক্ৰমণ কৰিছিল, সেই আক্ৰমণ সন্দৰ্ভত 13 জনক আটক কৰিছে আৰক্ষীয়ে, আৰু ইতিমধ্যেই 2 জনক আদালতত হাজিৰ কৰোৱা হৈছে।